ভাৰতৰ এখন ৰাজ্যৰ এক আচৰিত বিবাহ পৰম্পৰা, য'ত কইনা বিচাৰি অৰণ্যত দিন কটাবলগীয়া হয় ভাৰতৰ পুৰুষে। হয়, শুনিলে আচহুৱা যেন লাগিলেও এই কথা সঁচা যে ভাৰতৰ এখন ৰাজ্যত যুগ যুগ ধৰি প্ৰচলিত এই বিবাহ পৰম্পৰা। বিবাহ এক সামাজিক পৰম্পৰা। সমগ্ৰ বিশ্বতে আজিও বিবাহক এক পবিত্ৰ বন্ধন হিচাপে গণ্য কৰা হয়। বিশ্বৰ বিভিন্ন ঠাইত এই পৰম্পৰাৰো আছে ভিন ভিন ৰূপ। অৱশ্যে তাৰ মাজতেই কিছুমান ঠাইৰ বিবাহৰ পৰম্পৰাই অধিক আকৰ্ষিত কৰে সকলোকে। আজি প্ৰতিবেদনযোগে ক'বলৈ ওলাইছো ভাৰতৰ এখন ৰাজ্যৰ তেনে এক আমোদজনক বিবাহ প্ৰথাৰ কথা। ভাৰতৰ এখন লেখত ল'বলগীয়া ৰাজ্য কেৰেলা, যি দেশৰ পৰ্যটনৰো এক অন্যতম আকৰ্ষণ। এইখন ৰাজ্যৰ মথুবান সম্প্ৰদায়ৰ যুগ যুগ ধৰি চলি অহা পৰম্পৰা অনুসৰি এই সম্প্ৰদায়ৰ এজন পুৰুষে বিয়া পাতিবলৈ নিজৰ ভাবি পত্নীক বিচাৰি যাবলগীয়া হৈছিল অৰণ্যলৈ। এসময়ত ভাৰতত অতি জনপ্ৰিয় আছিল এই প্ৰথা, যদিও বৰ্তমান সময়ত ক্ৰমাৎ বিলুপ্ত হৈ পৰিছে এই বিবাহ প্ৰথা। জানি আচৰিত হ'ব যে এই প্ৰথা অনুসৰি বিয়াৰ কেইদিনমান আগতে কইনাক সজাই পৰাই তেওঁৰ বন্ধু বান্ধৱীয়ে হাবিলৈ লৈ যায় আৰু নিৰাপত্তাৰ সম্পূৰ্ণ দায়িত্ব লৈ অৰণ্যৰ এক নিৰ্দিষ্ট স্থানত থৈ আহে। এই ক্ষেত্ৰত হ'বলগীয়া দৰাই অৰণ্যৰ পৰা নিজৰ ভাবি পত্নীক বিচাৰি উলিয়াব লাগে। আগতে দৰাসকলে এই কাম সম্পূৰ্ণ কৰিবলৈ কেইবাদিনো সময় লাগিছিল। ইয়াৰ পিছত যদি তেওঁলোকে হাবিৰ পৰা পত্নী বিচৰাত সফল হয়, তেন্তে সেইদিনা সকলো ফৈদৰ সান্নিধ্যত দৰা কইনাৰ বিয়া হৈছিল। কিন্তু পত্নী বিচৰাত অসফল হলে ব্যক্তিজনে জীৱনৰ বাকী সময়খিনিও অবিবাহিত হৈয়েই কটাবলগীয়া হৈছিল, কাৰণ এই প্ৰথাৰ যোগেদি দৰাৰ শক্তি আৰু সহনশীলতাৰ বিচাৰ কৰা হৈছিল। কিন্তু বৰ্তমান সময়ত সমগ্ৰ দেশতে সেউজীয়া অৰণ্যৰ নাটনি হোৱাৰ লগতে আধুনিকতাৰ প্ৰভাৱৰ ফলত কালৰ বুকুত ক্ৰমাৎ বিলীন হৈ পৰিছে এই বিবাহ পৰম্পৰা। অৱশ্যে ভাৰতৰ বাহিৰেও আফ্ৰিকাৰ কংগোৰ আলেম্বা জনগোষ্ঠীৰ বিবাহৰ ক্ষেত্ৰত আছে অদ্ভুত নিয়ম নীতি। ইয়াত এগৰাকী কইনাৰ মূল্য 8টা তামৰ ক্ৰছ, 35টা কুকুৰা আৰু 4টা কুকুৰ বুলি গণ্য কৰা হয়। এইখন দেশৰ বান্দা জনগোষ্ঠীৰ ছোৱালীবোৰে কেঁচা কুটা কুকুৰা খাই নিজৰ বিবাহ যোগ্যতা প্ৰদৰ্শন কৰে। নিয়ম অনুসৰি পিছৰ বছৰটোৰ বাবে পৰিয়ালটোৱে কইনাৰ অতি যত্ন লয়। ইথিওপিয়াত যদি কোনো যুৱকে ছোৱালীক ভাল পায়, তেন্তে তেওঁলোকে প্ৰেমৰ প্ৰস্তাৱ নিদিয়ে, পোনে পোনেই ছোৱালীৰ অনুমতি অবিহনেই ছোৱালীজনীক উঠাই লৈ গৈ বিয়া পাতে। আনহাতে ৰুৱাণ্ডাৰ ৱাটুচি সম্প্ৰদায়ৰ বিয়াত বহু যুৱক যুৱতী মুখামুখিকৈ থিয় হৈ থাকে। কইনা আৰু দৰা দুয়োজনে যেতিয়া ইজনে সিজনৰ ওপৰত শীতল পানী ছটিয়াই দিয়ে, তেতিয়াই বিয়া সম্পন্ন হয়। ৰুৱাণ্ডাৰ আন এটা সম্প্ৰদায়ত দৰাই কইনাৰ মুখখন চূণেৰে বগা কৰে। আনহাতে ইথিওপিয়াৰ গালা জনগোষ্ঠীত দৰাই কইনাক কোলাত তুলি লৈ পানীৰে ভৰা এটা ডাঙৰ পাত্ৰৰ ওপৰত পেলাই দিয়ে। শব্দটো ডাঙৰ হ'লেই বুজিব পাৰি যে বিয়াৰ বাবে তেওঁলোক সাজু। সঁচাকৈয়ে আমোদজনক এই বিবাহ পৰম্পৰা। কিন্তু বিশ্বৰ বিভিন্ন দেশৰ বিভিন্ন পৰম্পৰাই আমাক আকৰ্ষিত কৰিলেও আমাৰ দেশ ভাৰতৰ এই আচহুৱা পৰম্পৰাও কিন্তু কম আমোদজনক নহয়। নিউজ ডেস্ক, ভইচ 24x7।